Sen liho de taka. Barite marim park. Bisari anim hak. Bhut file hui sem. Kena koi line bilak kena koi likha kena koi hetam. Jono me moram diu mola. Moi tur bhimano. Janilo jagote janok tuk lage mung na lage anok proti tu pua beli tuk lage kom bhogobanok tu logote jibon ji ailom tu logote morio sai hom kharoti hoy thakibi dusokute khojai thom. Namaskar, swagatam janaisu Assamese Mixer aan eti video loi apnaloke gantu huni nischoy gom paise mor logot kon ase notun projonmor protibhali dugoraki hongit hilbi ase eya hol Chinmoy Kaushik eya hol Joy Nirban apnaloke hoyto interview to logot dekha nai aji prothom interview Chinmoy aji prothom kintu imman hit gan upohar dise apnaloke basi basi tumake basim থাকিম তোমার লগত সুখতে থাকিম আন এটা গীত তারপর সিকুতি সিকুতি বহুত লিস্ট আছে মই তারমানে লিখি আনিছো বাৰু বহুত গীত আছে এটা দুটা নহয় তাৰ তারমানে যি কি নহওক Chinmoy প্ৰথমতে স্বাগতম জনাইছো ধন্যবাদ আপুনি আমাক আপোনার এই ইন্টারভিউত আমাক মাতি অনাৰ কাৰণে আমি আজিলৈকে প্ৰথমতে আজিলৈকে আমি এনেকৈ দি পোৱা নাই কতো ইণ্টাৰভিউ তো অলপমান খেলিমেলি হ'ব পাৰে এই নাই নাই কি খেলিমেলি মোৰ ভাইটি দৰে আৰু এবছৰ আগতে লগ পাইছিলোঁ মই সেই টাইমত সিহঁতৰ গান মই শুনিছিলোঁ খুব বেছি টেলেণ্টেড ইমান ধুনীয়া লাইনবোৰ কেনেকৈ লিখে কি লিখে গোটেইবোৰ সুধিম মই আৰু বিশেষকৈ বহুত আগতে এওঁলোকৰ ইণ্টাৰভিউ ল'ব লাগিছিল মোৰ হিচাপত কাৰণ ইমান ধুনীয়া ধুনীয়া গান লিখি আছে লগতে কম্প'জ কৰি আছে বাকী লগতে জয় গাই আছে এতিয়া মই প্ৰথমতে Chinmoy ডাঙৰ ন দুগৰাকী ভাতৃ দে নিজৰ ভাই ককাই ভাই ককাই দুবছৰ ডাঙৰ এইফালে দুবছৰ সৰু ঠিক আছে এতিয়া মই ডাঙৰজনকে প্ৰথম সুধিব গৈ আছোঁ কেনেকৈ কেতিয়াৰ পৰা আৰম্ভ হৈছিল লিখা বা তোমাৰ কম্প'জ কৰা প্ৰথম কেনেকৈ আৰম্ভ হৈছিল তোমাৰ মই ক'বলৈ যদি যাওঁ মই সৰুৰ পৰা লিখা মেলাবোৰ সৰুৰ পৰা কৰোঁ আৰু কম্প'জিশ্যনছো সৰুৰ পৰা কৰোঁ কিন্তু মই প্ৰথমতে কবিতা এনেকা লিখো কবিতা লিখো গল্প লিখি থাকো নিজৰ মানে ইমাজিনেশ্যনবিলাক উলিয়াই থাকো মোৰ কলমৰ থ্ৰুৱেদি তো যিমান পাৰো লিখিব ট্ৰাই কৰোঁ তাৰপিছত লাহেকেনে ধৰি লওক মই যদি চমুকৈ ক'ব যাওঁ তো ক্লাছ 5-6 মানৰ পৰা লিখিব ষ্টাৰ্ট কৰিছোঁ কিন্তু মস্ত বেয়া হৈছিলে গানখিনি লিখিছা 5-6 মানৰ পৰা লিখোঁ কিন্তু মস্ত বেয়া হয় মানে শুনিবলৈ কিন্তু মই এতিয়া যেতিয়া মই গানবোৰ আওৰাওঁ মানে তেতিয়া গম পাওঁ যে বহুত বেয়া লিখিছিলোঁ কিন্তু ক্লাছ 5-6ত সেইটো লিখাটো মানে ঠিক ঠাক আৰু তো লাহে লাহে লিখিলোঁ তাৰপিছত ক্লাছ 10-11ত মই প্ৰথম মানে অলপ মোৰ ভাল লগা গান কিছুমান লিখিছিলোঁ য'ত মানে মোৰ এতিয়াও মানে যদি গানকেইটা শুনো ভাল লাগে মানে তো এনেকৈ ষ্টাৰ্ট হৈছিলে এতিয়া তোমালোকৰ প্ৰথম একেবাৰে প্ৰথম গীত কোনটো আছিলে প্ৰথম তুমি লিখা বা তোমাৰ ৰেকৰ্ড হৈ তোমাৰ ওলাই আহিছিল একেবাৰে প্ৰথম বুলি ক'লেতো কিমান চলি আছে জানা ৰেকৰ্ডটো আমি 2015 মানত এটা হৈছিলে গানটো আমাৰ তাৰে মোৰ বন্ধু এজনে গাইছিলে মাধৱ বুলি কয় তো সেইটো ওলালে কিন্তু তেতিয়া আমি বহুত সৰু আছিলোঁ ইকো ইণ্ডাষ্ট্ৰীৰ বিষয়ে বিশেষ নাজানো তো যিমানখিনি মানে যিমানখিনি সীমিত জ্ঞানৰ পৰা মানে আমি যিমান পাৰোঁ ট্ৰাই কৰিছিলোঁ লিখিবলৈ তাৰপিছত লাহেকেনে আমি ভালকৈ লিখিছোঁ চিকুটি চিকুটি গানটোৰ পৰা আমি ভালকৈ ষ্টাৰ্ট কৰিছোঁ তোমালোকৰ ৰাইজে একেবাৰে আদৰি লোৱা গান তোমাৰ চিকুটি চিকুটি আমি প্ৰথমতে বহুত হিট হৈছিলে মই হম ৰজা তুমি হবা ৰাণী টাইপৰ কিবা আছিলে ন 2018 আছিলে তাৰপিছত সেই আৰু গানবোৰ তুমি লিখা নে জয় দুয়োগৰাকীয়ে লগ লাগি লিখা নে কেনেকৈ লিখা লিখাটো মই লিখোঁ কাৰণ দুজনেতো লিখিব নোৱাৰে কনচেপ্টবোৰ আমি ডিছকাছ কৰোঁ আৰু টিউনবিলাক আমি সেইটো ক'ব নোৱাৰোঁ মানে কিছুমান গান মই কৰি দিওঁ তাৰ বাকীখিনি সি কৰে কেতিয়াবা সি কৰে ভাইটি কৰে তো বাকীখিনি মই কৰোঁ সেনেকৈ হয় এই কম্প'জ কথাবোৰ গোটেইখিনি কথাটো তোমাৰ সুৰত মেলি দিয়া নেকি নাই কেতিয়াবা এনেকুৱা হৈছে যে তুমি গানটো লিখিছা সুৰটো বেলেগে দিছে এনেকুৱা টাইপৰ হৈছে নেকি নাই সেনেকুৱা গান মই খুব কম মানে কৰিছোঁ এনেকুৱা হৈছে এবাৰ অকল এটা গান হৈছে চন্দন দাসে কৰিছিলে টিউন মানে টিউনটো কৰিছিলে লিৰিক্সটো মই লিখিছিলোঁ এনেকুৱা খুব কম হৈছে মই যিমান পাৰোঁ মানে নিজে ভাবি ইমাজিনেশ্যন কৰি কামটো কৰি ভাল পাওঁ মানে সেইটো হয় আৰু মই তোমাক অফ কেমেৰা সুধিছিলোঁ তেতিয়া যে তুমি যিমানবোৰ গান এতিয়ালৈ কৰিছা সকলোবোৰ তোমাৰ মেক্সিমাম ধৰি লওক ঘৰতো তোমালোকে গোৱা গোটেইখিনি ৰেকৰ্ড কৰা তাৰ পৰা কৰা তাত কেনেকৈ কৰা তাত কিবা ষ্টুডিঅ' আছে কি আছে একো ষ্টুডিঅ' নাই সাধাৰণ ৰুম এটা সাধাৰণ ৰুমতে কেনেকৈ কৰা আৰু আৰু চবতচে মোৰ মতে ন এইটো এটা আমাৰ প্লাছ পইণ্ট চাগে আমি বহুত কমফৰ্টেবলি গানবোৰ
মানে কমফর্ট হৈ পিনে পুরা ধুনিয়াকে গানবো গাব পারে মানে সিঙ্গার বিলাকে আর আমি সিঙ্গার বিলাককো ঘরতে বহায় গান গাও আমি এনেকুৱা হয় সিংগাৰ বিলাকক লগে নাপাওঁ আমাৰ সব শুনা শুনি হয় আৰু কৰোণা ভাইৰাছৰ পিছৰ পৰা তোমালোকৰ গান যিবিলাকে গাইছে বহুতক লগে পোৱা নাই চাগে দাদাই লগ নাপায় মই লগ পাই গুৱাহাটীতে থাকো গুৱাহাটীত থাকা জয়ৰ লগত কথা পতা হোৱা নাই এতিয়া মই পাতি আছো আৰু এবছৰমান আগতে দুগৰাকীক মই লগ পাইছিলোঁ আৰু তেতিয়া আমি গম পাইছিলোঁ এক্সট্ৰিমলি টেলেণ্টেড যিবিলাক লিৰিক্স লিখে তেওঁলোকে একদম হাৰ্ট টাচ কৰি যায় একেবাৰে যিমানবোৰ গান আছে তাৰপৰা এতিয়া জয় এতিয়া গানো গায় সেই টাইমত গোৱা নাছিলে চাগে ন সেইটো টাইমত তোমাৰ প্ৰথম কোনটো গান তুমি গাইছা ফাৰ্ষ্ট ছংটো আছিলে থাকিম তোমাৰ সৈতে বুলি গানটো এইটো গান মেঘালী বৰষা মই গাইছো তাই পাৰ্টটো সবতছে বেছি মানে গানটো ৰিলিজ নোহোৱাৰ আগতে আপোনাৰ সেইটো পাৰ্ট বহুত মানে ভাইৰেল হৈ গৈছিলে কব গলে তাৰপিছত তাৰপিছত আমি মই বাচি বাচিটো অলপমান কথনাত গৈছিলো তাত দীপশিখা বৰা আছিলে তেওঁ ফিমেল ছিংগাৰ আছে তাৰপিছত তাতে মোৰ অলপমান পাৰ্ট আছিলে বাচি বাচি যোনডৰা থাকিলে সেই লাইনটো আছিলে গাই শুনাই দিম বাৰু পিছত খালি ফটো এখন দেখিছো ইউটিউবত আৰু ফেচবুকত দেখিছো বাট ইণ্টাৰভিউ দেখা নাই তেওঁলোকৰ এইবোৰ থাকে আজি থাকে ভূষণ দা বহুত দিনৰ মূৰত আমি বহুত দিনৰ আগতে কেইদিনমান আগতে কথা পাতিছিলোঁ তাৰপিছত গুৱাহাটীত চিনেমা নাথাকে আৰু একেলগে লগ পালে ভাল লাগে তাৰপিছত মই এতিয়া গানৰ বিষয়ে কৈ আছোঁ তোমালোকে কেইটামান গান বিশেষ কৰি মই লিখি আনিছোঁ এইকেইটা গান পুৰা লিষ্ট আছে ক'ত গ'লো বা অ'কে অ'কে বাচি বাচি তোমাকে বাচিম চিকুটি চিকুটি ছুপাৰ হিট মইনাকন বাখৰ সুবাসনা বাৰ সেইটো গান তোমালোকে কৰা বুলি মই গমেই পোৱা নাছিলোঁ ৰিচেণ্টলি গম পালোঁ ইমান ধুনীয়া গীতাৰো প্ৰতিটো লাইনেই তোমাৰ ভাইৰেল হৈছিল মইনাকন বাখৰ তাৰপিছত তোমাৰ এই দীপনাথ দলিচা দলিচা ৰিচেণ্টলি ভিডিঅ' ৰিলিজ হৈছে বহুত ধুনীয়া মিছা কৈ নকবি এটা আছে বহুত হিট হৈছে তাৰপিছত মৰম খুজিলে গীতাঞ্জলি মৰম সেইবিলাক চব এওঁলোকে লিখিছে মিউজিকো কৰিছে তাৰপিছত আছুদেয়াকৈ থলোঁ তেওঁক লগ পোৱা নাই মই খুব ধুনীয়া গাইছে তাৰপিছত জনমে জনমে ৰিচিয়ান বহুত হিট হৈছে নীলত নিদাৰে গাইছে মই তোৰ হ'ব খুজিম থাকিম তোমাৰ সৈতে মেঘালী বৰষা আছে বাৰু তেওঁৰ বিষয়ে আমি আপোনালোকক জনাম বাৰু আছে তাৰপিছত ৰিচেণ্টলি হ'ল এটা গান বাৰীতে মাৰিম পাক বিচাৰি আনিম শাক বহুত ভাইৰেল হৈ আছে কেনেকুৱা লাইনবিলাক কেনেকৈ লিখা কেনেকুৱা আহে তাৰমানে এইটো প্ৰথম কথা মই ক'বলৈ অলপ দিগদাৰ হয় মানে কেনেকৈ লিখাটো কাৰণ কি হয় মই যিমানখিনি গান লিখিছোঁ চব গান ৰিলেট কৰে মোৰ লাইফৰ লগত আৰু মই প্ৰতিটো গানেই মানে আৰু মোক গানবোৰ বেছিভাগ ৰোমেণ্টিক হয় মেক্সিমাম ৰোমেণ্টিক বেছিভাগ ইয়ং জেনেৰেশ্যন বা মনৰ মাজত বহুত বেছি পপুলাৰ অঁ সিহঁতৰ সিহঁতৰ মই টাৰ্গেট হৈ থাকে বুজিবলৈ কাৰণে আপুনি মানে গানটো শুনি থাকোঁতে আপুনি অভিধান মেলিবৰ কাৰণে মানে একদম চিম্পল হয় মানে আৰু ইমান এটা এটা চিটুৱেশ্যন লাগিলে যেনেকুৱা চিটুৱেশ্যন হওক সেই বস্তুটোক সহজকৈ বুজাব পৰাটো মোৰ মানে সেইটো মই ভাবোঁ মই সেইটো ট্ৰাই কৰোঁ প্ৰথমতে তো মানুহে সেইটো বুজি পাই গৈছে আৰু আমি যিটো ফিল কৰোঁ আমাৰ নিজৰ লাইফত দৈনন্দিন জীৱনত যিখিনি হৈ থাকে সেইবোৰকে লিখিতো আৰু মানুহে ৰিলেট কৰিব পাৰে সেইখিনি কথা তুমি লিখা কেতিয়া ৰাতি লিখা দিনত লিখা কেতিয়া লিখা মই একদম টাইম মানে মই নাজানো কিন্তু বাট বেছিভাগ ৰাতি বেছিভাগ ৰাতি কেইটামান বজাত বা মইতো গোটেই ৰাতিটো হৰাই থাকোঁ হৰাই থকা লিখা হয় আৰু মই এনি টাইম মোবাইলতে লিখি থাকোঁ আজিকালিতো কাগজ কলম খুব কম ইউজ কৰা হয় তো এই মোবাইলতে য'তে পাওঁ ত'তে লিখি থাকোঁতে তোমাৰ সুৰটো একেলগে তোমাৰ আহে নে না পিছত মই বেছিভাগ একেলগে কৰি ভাল পাওঁ মই মেইন হুক লাইনখিনি সদায় টিউনৰ লগত কৰোঁ আৰু বাকীখিনি আহি যায় আৰু বাকী ধৰি লোৱা এতিয়া তুমি এতিয়ালৈকে কণ্ঠদান কৰা নাই জয় কৰিলে এতিয়া ভৱিষ্যতে কৰা চান্স আছে নিশ্চয় মানুহে ৰাইজেও বিচাৰিব ইমান ধুনীয়া ধুনীয়া যিয়ে গীত লিখে তেওঁৰ কণ্ঠটো শুনিব বিচাৰিব মই জনাব বিচৰা নাছিলোঁ মই অলপমান মোৰ পেটাৰ্ণটো অলপ বেলেগ হয় মই লিখি আছোঁ যদি এইবোৰ গান মই অলপমান আজিকালি ৰেপ গান খুব ফিট হয় তো মই প্ৰথম গানখিনি লিখোঁতে মই ৰেপ গানেই লিখিছিলোঁ প্ৰথমতে মই বেছিকৈ সেইবোৰ গান লিখোঁ আৰু মই গাওঁ সেইবোৰ তো মানে
মানুহক রিফিল কৰিব মানে সবৰ আগত কম বুলি হবা নাই মানে কিন্তু কলে তুমি কৈ দিছ যে 2021 ত সাগে চান্স আছে লঞ্চ হ'ব তাৰমানে লঞ্চ হ'ব তাৰমানে পন্থ লঞ্চ হ'ব তাৰমানে গান এটা লিখিলে তোমাৰ কিমান মান এদিনতে হৈ যায় মাগতে বা বহুত দিন নলাগে আপোনাক যদি মই উদাহৰণ দিওঁ মিছা কোনো কবি গানটো মোৰ খুব বেছি আপোনাৰ প্ৰথম লাইনটো টিক টিককৈ পাঁচ মিনিটত হৈছে তাৰ যদি আপোনাৰ তাৰপিছত অন্তৰাটো মিলাই মিলাই এদিনত হৈ গৈছে আৰু এনেকুৱা কিছুমান গান ক'ব পাৰোঁ যোনটো আপোনাৰ দুই তিনি চাৰিমাহমানতো সম্পূৰ্ণ নহয় মানে এনেকুৱা বহুত গান আছে আপোনাক মই ক'বলৈ যাওঁ যদি থাকিম তোমাৰ সৈতেতো মই মোৰ বহুত ক্লজ হয় মই বহুত বেছি ভাল পাওঁ বহুত টাইম এইটো মই নিজেও গম নাপাওঁ কিমান টাইম হ'ল কাৰণ মই কম্প'জটো কৰি থৈ দিছিলোঁ কিন্তু মই লিৰিক্স মানে ভবা মতে হোৱা নাছিলে তাৰপিছত সেনেকৈ তোমাক সুধিছো তোমালোকে দুয়োটাই এতিয়ালৈকে যিমানকেইটা গান কৰিছা আটাইতকৈ তোমাৰ প্ৰিয় যদি মই সুধো তিনিটা প্ৰিয়টো ক'ব গ'লে ফাৰ্ষ্টটো মোৰ প্ৰথম কাম হিচাপে থাকিম সেইটো মানে প্ৰথম তাৰ লগত বহুত স্মৃতিও আছে প্ৰথম প্ৰথম আমি ইণ্ডাষ্ট্ৰীত আহিছিলোঁ কেনেকুৱা টাইপ কি ফাৰ্ষ্ট টাইম কাম কৰিছিলোঁ মই মানে ৰেকৰ্ডিং সেইটো বহুতবাৰ কৰিছিলোঁ দুই তিনিবাৰ আমাৰ ষ্টুডিঅ' ৰেকৰ্ডিং কৰিছিলোঁ দুবাৰ আমাৰ ৰেকৰ্ডিং বহুতবাৰ আছে বহুতবাৰ কেনচেল হ'ল সেইখিনি পাহৰিব নোৱাৰি আৰু তাত প্ৰথমে বহুতখিনি শিকিলোঁ অভিজ্ঞতা হ'ল তাকে তাৰপিছত সেইটো গান তাৰপিছত নেক্সট ফেভৰেট বুলি ক'ব গ'লে চব গাই থকা নাই মোৰ চবেই ভাল লাগে গাই ভাল লগা ৰিচেণ্টলি জনম এজনেতো গাই ভাল লাগিল সেইটো মানে মোৰ পাৰ্টটো মই বিচৰাৰ ধৰণে অলপ পালোঁ আৰু ক'ব গ'লে নহ'লে বাকীবোৰ মানে কি অলপমান নিমিলা হৈ যায় মানে কি অলপ মানে মোৰ স্কেলটো অলপ হাই হৈ যায় কিছুমানৰ কিছুমান চ' জনমে জনমেতো তাৰ তুলনাত মানে অলপমান মই পাৰফেক্ট পালোঁ মানে মোৰ কাৰণে চ' চাগে মানুহে অলপ ভাল পালে ভাল লাগে কৰণবোৰ বহি লাগে মোৰ সবতচে মই ভাল পোৱাৰ ভিতৰত হৈছে সেইকেইটাই থাকিম তোমাৰ সৈতে বাচি বাচি গানটো ভাল পাওঁ আৰু জনমে জনমে ৰিচেণ্টলি বাৰীতে মাৰিম পাক বাৰীতে মাৰিম পাক ত' আৰু আৰু বহুত আছে আৰু মিছাকৈ নকবি ভাল লাগে মই আচুতীয়াকৈ থ'লোঁ বহুতকেইটা মোক নিজে কৰা যে কোনটোক ফাৰ্ষ্ট কম কোনটোক ছেকেণ্ড কম মানে গোটেইকেইটা মই গোটেই গানখিনিয়ে ভাল পাওঁ মানে এইটো ভিডিঅ' এইখিনিয়ে আছিলে আমাৰ নেক্সট ভিডিঅ' আৰু আহি আছে আৰু কিবা কিবি জানিব জয় আৰু চিন্ময়ৰ বিষয়ে নেক্সট ভিডিঅ' আহি আছে আপোনালোকে চাই থাকক আৰু আমি এতিয়া আছোঁ এখন খুব সুন্দৰ ৰেষ্টুৰেণ্ট পইতা ভাত জুইৰত তিনিআলিত আছে শান্তিপথত তাত আহিছোঁ আজি খুব ধুনীয়াকৈ ইণ্টাৰভিউটো কৰি আছোঁ আপোনালোকে আহিব পাৰে খুব সুন্দৰ ৰেষ্টুৰেণ্ট এম্বিয়েঞ্চো ভাল হয় অসমীয়া খাদ্য পায় চ' নেক্সট ভিডিঅ' আহি আছে চাই থাকক থেংক ইউ ধন্যবাদ।